প্রথমে চাওক এই দৃশ্য। গাড়িখনের পাশে পাশে আগবাড়ি গেছে এজন লোক। পিছে তেও কোন জানে না? রূপহীহাটর আমবাগান আরক্ষী চকীর গৃহরক্ষী জওয়ান হিফজুর রহমান। গাড়িখনের চালকে কিবা এটা দিছে গৃহরক্ষী জওয়ান হিফজুরক। হাতর মুঠিত টাকা দিছে হিফজুর রহমানক। গৰু কঢ়িয়াই অনা বাহনখনৰ চালকে গৃহরক্ষী জওয়ানজনক ধন দিয়া দৃশ্য বন্দী হৈ ৰল কেমেৰাত। এই ফটোখন তেওঁ খাকি পোচাকত থকাৰ সময়ত। অৱশ্যে সাধাৰণ পোচাকতে ধন লবলৈ খাপ পিটি আছিল গৃহরক্ষী জওয়ানজন। এনেকৈয়ে টকাৰ বিনিময়ত চোৰাং গৰু সৰবৰাহৰ সুবিধা দিছে আমবাগান আৰক্ষী চকীৰ একাংশ আৰক্ষীয়ে। ইতিমধ্যে আমবাগান আৰক্ষী চকীৰ গৃহৰক্ষী জওয়ানে ধন লোৱা দৃশ্য ভাইৰেল হৈ পৰিছে। ধনৰ বিনিময়ত চোৰাং গৰু সৰবৰাহকাৰীক ৰক্ষণাবেক্ষণ দিয়া কাৰ্যই সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়া। যি সময়ত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় আরক্ষীক অবৈধ কর্মৰ পৰা বিৰত থাকিবলৈ সকীয় নিদিছে তেনে সময়তে একাংশ আরক্ষীয়ে এনেদৰে কলুষিত কৰিছে অসম আরক্ষীক। ৰূপহী হাতৰ পৰা গুলজাৰ হুসেইন, এন বি নিউজ।